দেওবাৰে বহু চৰ্চিত দিল্লী পৌৰ নিগমৰ নিৰ্বাচন এম চি ডিৰ ক্ষমতা দখলৰ বাবে যুঁজ বিজেপি আপৰ এম চি ডিৰ 250টা ৱাৰ্ডতে হ'ব নিৰ্বাচন মুঠ ভোট কেন্দ্ৰ 13638টা মুঠ প্ৰাৰ্থীৰ সংখ্যা 1349গৰাকী মুঠ মহিলা প্ৰাৰ্থী 709গৰাকী নিৰ্বাচনৰ বাবে শনিবাৰে শিক্ষানুষ্ঠান বন্ধ ঘোষণা তিনিদিন ড্ৰাই ডে ঘোষণা কেজৰিৱাল চৰকাৰৰ দেওবাৰে অনুষ্ঠিত হ'ব দিল্লী পৌৰ নিগমৰ বহুচৰ্চিত নিৰ্বাচন এম চি ডিৰ ক্ষমতা লাভৰ বাবে ভাৰতীয় জনতা পাৰ্টীয়ে 100% চেষ্টা অব্যাহত ৰাখিছে আৰু আম আদমী পাৰ্টীয়েও এম চি ডি নিজৰ দখললৈ নিয়াৰ বাবে নানান কৌশল অৱলম্বন কৰিছে প্ৰশাসনে দিল্লীৰ চৌদিশে নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তুলিছে 42টা ৱাৰ্ড অনুসূচিত জাতিৰ বাবে সংৰক্ষিত অনুসূচিত জাতিৰ সংৰক্ষিত ৱাৰ্ডৰ 21টা ৱাৰ্ডেই মহিলাৰ বাবে সংৰক্ষণ কৰা হৈছে অৰ্ধশতাধিক বাণিজ্য সংস্থাৰ বিজেপিক সমৰ্থন কনফেডাৰেশ্যন অৱ অল ইণ্ডিয়া ট্ৰেডাৰ্ছৰো সমৰ্থন বিজেপিক নিৰাপত্তাৰ বাবে 40,000 দিল্লী আৰক্ষী মোতায়েন বহু প্ৰত্যাশিত দিল্লী পৌৰ নিগম নিৰ্বাচনৰ আগমুহূৰ্তত বিজেপিয়ে অভিযোগ কৰে যে কংগ্ৰেছতকৈ কেজৰিৱালৰ শাসনত বহুগুণে দুৰ্নীতি সংঘটিত হৈছে আনহাতে আপে অভিযোগ কৰে যে বিজেপি চৰকাৰে দিল্লীক জাবৰৰ দমলৈ পৰ্যবেক্ষিত কৰিছে নিৰ্বাচনত বিজেপিয়ে 247জন প্ৰাৰ্থী দিয়াৰ বিপৰীতে আপে দিছে 250জন প্ৰাৰ্থী দিল্লী পৌৰ নিগম নিৰ্বাচনত আপ আৰু বিজেপিৰ বাহিৰে অন্যান্য দলৰ শক্তি বিশেষভাৱে পৰিলক্ষিত হোৱা নাই আনহাতে বিজেপিৰ প্ৰতি ব্যৱসায়িক গোষ্ঠীসমূহৰ প্ৰত্যক্ষ সমৰ্থনে বিজেপিৰ জয় প্ৰায় নিশ্চিত বুলি ক'ব খোজে একাংশই নেশ্যনেল ডেস্ক দ্য নিউজ প্লাছ